কবিতাৰ শিৰোনাম নাটঘৰ। কবি নলিনীবালা দেৱী। বিফলতা লৈয়ে এই ৰচিলো জীৱন গীতি, সৰি পৰে দুচকুৰ নীৰ, বিশাল বিশ্বত মাথো নয়নৰ লৰে মোৰ, উপচিল সাগৰৰ তীৰ। জীৱন সপোন স্মৃতি দি থকৰ মৰিচিকা, ছায়া মায়া ছবি সপোনৰ, জীৱনৰ অৱশেষ বিফলতা হাঁহ সূতা জোখমাখ আপোন পৰৰ। কোন মহাশূন্য ভেদি আহিছিলোঁ অকলৈ, তাকে বহি ভাবোঁ মনে মনে, বিশাল বিশ্বত আহি পাতিছোঁ কিহৰ খেল, কিনো পালে মানুহ জীৱনে। জীৱন নাটৰ ভাও কতনো কৰিলোঁ শেষ, কৰি গ'লোঁ কত অভিনয়, কতজনে কত ৰূপে জীৱনৰ ভাও দি দি ভাঙি গ'ল মাথোন হৃদয়। ভাঙিল জীৱন নাট পৰি গ'ল যৱনিকা, পুৱতিৰ তৰাও লুকাল শূন্য আজি নাটঘৰ। স্মৃতিৰ শলিতা জালি বহি বহি ৰাতিটো পুৱাল, কত দিন কত ৰাতি কত উৎসৱ গীতি, কত মৰণৰ হাহাকাৰ, ৰূপৰ তুলিকা ধৰি আকৌ নিতে ছায়া ছবি, ফুটি উঠে ৰূপলীলা তাৰ। জীৱনৰ ভাও লৈ লাগিছে বেজাৰ আজি, ফুৱা দেখি লাগিছে ভাগৰ, সাগৰ বালিতে সাজি ধেমালিৰ বালিঘৰ, পাহৰিলোঁ ৰূপ সাগৰৰ। কোন কাৰ জগতৰ কোন কাৰ মৰমৰ, চকুৰ চিনাকি দুদিনৰ, সসীমৰ ৰূপ তৃষা অসীমত বুৰ যাব, খহি গ'লে জৰি মৰমৰ, খহি গ'লে জৰি মৰমৰ, খহি গ'লে জৰি মৰমৰ। ধন্যবাদ।